কনস্ট্রাকশন বিলাক বহুত কনজাস্টেড আছিলে আর গলি বিলাক সরু সরু আছিলে, সরু সরু দোকান তাতে দুই তিনটা দোকানত যেতিয়া জুইটো লাগিছিলে আমাৰ মানুহ আহোতে মানে একচুয়ালি পাবলিকে মানে কি কৰিলে এইটো এন্টাৰ ফায়াৰ কৰিলে, একচুয়ালি ফায়াৰ সার্ভিসৰ মানুহক জুইটো নুৱাব দিব লাগিছিলে, মানে খবৰ পোৱাৰ পিছত আৰু আমাৰ এক মিনিটো দেৰি নহয় আহিছে, অহাৰ পিছত যেতিয়া আমাৰ ষ্ট্ৰেটেজি আমি যোনটো ষ্ট্ৰেটেজিত কাম কৰিব লাগিছিলে পাব্লিকে সেইটো কৰিব দিয়া নাই, ডেট মিনছ আমি জুই লাগিলে আমি জানো যে কেনেকৈ এটাক কৰিলেহে আমি ছাকচেছ হ'ম, কিন্তু পাব্লিকে ভাবিছে মোৰ দোকানত লাগিছে মোৰ দোকানতহে মাৰ, চ' তেনেকৈ কৰোঁতে কৰোঁতে মানে জুইটো স্প্ৰেড হৈছে, জুইটো ছাইডৰ পৰাহে স্প্ৰেড হয়, গতিকে আমি এটাকটো ছাইডৰ পৰা কৰিব লাগিব, কিন্তু পাব্লিকেতো ভাবিছে যে য'তে লাগিছে তাতে মানে হেৰি কৰিছে, চ' মানে এইটো স্প্ৰেড হোৱাৰ চান্সটো পাইছে, আৰু যিহেতু এটাৰ লগত এটা জইন চ' মানে কুইক এইটো স্প্ৰেড হৈ যোৱাৰ কাৰণে এনেকুৱা পৰিস্থিতি হৈছে। টোটেল আমাৰ অসম ফায়াৰ চাৰ্ভিছৰ 19টা না 19টা ফায়াৰ টেণ্ডাৰ আৰু বাকী ONGC ৰিফাইনাৰী এয়াৰফৰ্চ মিলাই এনেকুৱা 24 এনেকা 25ৰ পৰা 28খন ফায়াৰ চাৰ্ভিছে কাম কৰিছে, গোটেই ফায়াৰ চাৰ্ভিছৰ মানুহ এইখন ফায়াৰ চাৰ্ভিছ দৌৰি গৈ ক'লেও আহোঁতে কেইমিনিট লাগিব, চ' সেইটো পলম হোৱা যোনটো কৈছে সেইটো এটা মিছা অপবাদ, দুখন এইটো যোনটো এৰিয়াত লাগিছে চাৰিওচাইডে গাড়ী লাগিছে, আপোনালোকে হয়তো আগফালৰ দুখন দেখিছে পিছফালে আৰু আছে, যোৰহাটত চাৰিখন গাড়ী আছে চাৰিখনেই লাগিছে, আৰু ইয়াৰ যোৰহাটৰ বাহিৰত যিখিনি আছে সেইখিনি আহোঁতেতো সময় লাগিব, টেকনিকেল বস্তু কেতিয়াবা টেকনিকেল প্ৰব্লেম হ'ব পাৰে সেইটোতো আমি ক'ব নোৱাৰোঁ, কাৰণ ইঞ্জিন নহয়, এতিয়া চাওক আমাৰ চাৰিটা গাড়ী আছে তাৰে কিবা কাৰণত এটা গাড়ী ষ্টাৰ্ট বন্ধ হ'ব পাৰে, বেটাৰী লুজ থাকিব পাৰে, কিবা হ'ব পাৰে, আৰু সেই সময়ত আমি যিহেতু ইমাৰ্জেঞ্চি ঠেলি হ'লেও আমি ষ্টাৰ্ট দিব লাগিব, চ' তেনেকুৱা ধৰণৰ পৰিস্থিতি। আমি এতিয়া একচুৱেলি আমি এইটো বস্তু কমেণ্ট কৰিব নোৱাৰিম, এতিয়া কি বস্তুৰ কাৰণে বস্তুটো হৈছে, বেলেগ বেলেগ ইনভেষ্টিগেশ্যন এজেঞ্চি নিশ্চয় থাকিব, তেওঁলোকৰ ইনভেষ্টিগেশ্যনটো শেষ হ'লেহে এইটো বস্তু কমেণ্ট কৰিব পাৰিম, আমাৰ ফালৰ পৰা আমি এতিয়ালৈকে কমেণ্ট কৰোঁ, ইয়াতে বিভিন্ন কাৰণ জড়িত আছিলে, তাতে প্ৰথম কথা হ'ল ছেটেলমেণ্ট এবাৰ দি পেলাই বস্তুটো নতুনকৈ চাগে ছেটেলমেণ্ট দিবলৈ তেওঁলোকৰ প্ৰব্লেম আছে, সেইখিনি বস্তু মই ইনফৰ্মেশ্যনখিনি একচুৱেলি মোক গেদাৰ কৰিব লাগিব, যিহেতু তেতিয়াৰ এক্সিকিউটিভ অফিচাৰ বা বৰ্ড বেলেগ আছিলে, আমাৰ বৰ্ড বেলেগ হয়, আমি সেইখিনি ইনফৰ্মেশ্যনখিনি কালেক্ট কৰি পেলাই আপোনাক কমেণ্ট কৰিব। এয়া মোৰ নিজৰ ৱাৰ্ড হয়, মোৰ ৱাৰ্ডৰ ভিতৰতে পৰিলে চক বজাৰ হয়, আমি দেখিছোঁ আজি বহু ক্ষতি হৈছে এই ৰাইজসকলৰ, আৰু এখেতলোকৰ ভৱিষ্যতে আমি কেনেধৰণে সহায় কৰিব পাৰোঁ আমি সেইখিনিত সকলো ফালৰ পৰা আমি সহায় কৰিম তেখেতলোকক, তেখেতলোকৰ প্ৰতিটো ক্ষেত্ৰতে আমি তেওঁলোকৰ লগত আছোঁ, সেই দুখত আমি তেওঁলোকৰ লগত সমভাগী হৈছোঁ, আৰু ভৱিষ্যতে আমাৰ কৰিবলগীয়া যিখিনি আছে যোৰহাট পৌৰসভা বা মোৰ ৱাৰ্ড কমিশ্যনাৰ হিচাপে কৰিবলৈ সকলোখিনি আমি তেওঁলোকক কৰি যাম তেওঁলোকৰ কাৰণে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।